Tani di. Hai si di. নমস্কাৰ প্ৰিয় দৰ্শক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ পথাৰত আমাৰ ভূঁই ৰোৱা কঠীয়া তোলা কাম ওলাইছে আৰু এয়া মই আপোনালোকৰ আগত কিছু শ্বেয়াৰ কৰিবলৈ লৈছোঁ নিশ্চয় আপোনালোকে মোৰ ভিডিঅ'টিৰ জৰিয়তে আজিৰ দৈনন্দিন কাম কাজখিনি দেখিবলৈ পাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব এতিয়া মই ভিডিঅ'টো আগবঢ়াই দিছোঁ এয়া হৈছে এইখন কালদিয়া নদী তাৰ ওচৰতে আমি কিনাৰত বহি চাহপানী খালোঁ আৰু নেক্সট এতিয়া আমি কিছু ভূঁই ৰুই ঘৰলৈ যাম এয়া মই পথাৰৰ পৰা আহি কঁঠাল কাটিছোঁ কঁঠালটো পকিছে মই কঁঠাল খাবলৈ ভাল পাওঁ আৰু মই কেনেদৰে কঁঠাল এৰুৱাম সেয়া মই আপোনালোকক দেখুৱাইছোঁ কঁঠাল এৰুৱাতে প্ৰথমতে হাতৰ মিঠাতে সানি ল'ব তেতিয়া মানে এঠাটো নেলাগে এতিয়া মই এৰুৱাম খাম আৰু আপোনালোকে কোনে কোনে কঁঠাল খাই ভাল পায় কমেণ্টত জনাবচোন কিন্তু মই কঁঠাল খাই বহুত মজা পাওঁ আমাৰ ঘৰৰ সদস্যবিলাকে ইমান এটা ভাল নাপায় এইবাবে মই এই ফাচলি খাই ল'ম কি ধুনীয়া মুখখন মুচি ৰোৱা ভালকৈ এইখিনি দেৰি লাগিব মোক আনি ল মোৰ ভিডিঅ'টি চাই আপোনালোকে কেনে পালে কমেণ্টত জনাবচোন আকৌ লগ পাম ন ভিডিঅ' লৈ আজিলৈ বাই বাই